নমস্কাৰ আছলাম আলিকুম ফ্ৰেণ্ডছ আজি মই ৰমজান মাহৰ স্পেচিয়েল পিঁয়াজী বনাইছোঁ এইবিধ পিঁয়াজী খাবলৈ খুব সোৱাদ লগা আৰু মচমচীয়া হয় বন্ধুসকল মই মোৰ চেনেলত একেবাৰে সহজভাৱে ৰন্ধা ৰেচিপিসমূহ আপলোড কৰি থাকোঁ আপোনালোকে যেতিয়া সহজ কিবা ৰেচিপি চাব বিচাৰে মোৰ চেনেলত গৈ চাব পাৰে পিঁয়াজি বনাবলৈ আমাৰ কি কি প্ৰয়োজন হ'ব আহকচোন চাই লওঁ মই ইয়াত ডাঙৰ চাইজৰ চাৰিটা পিঁয়াজ লৈছোঁ আৰু মিহিমখে কুটি লৈছোঁ পিহনাত পিহা আদা এক চামুচ জলকীয়া গুড়ি আধা চামুচ আজৱাইন আধা চামুচ জিৰা গুড়ি আধা চামুচ আৰু কেঁচা জলকীয়া আৰু লাগিব চেনি আৰু লাগিব বেচন চাউলৰ গুড়ি লাগিব আৰু লাগিব নিমখ আৰু হালধি আহকচোন বন্ধুসকল ৰেচিপিটো আৰম্ভ কৰোঁ মই আজি ডাঙৰ চাইজৰ চাৰিটা পিঁয়াজ লৈছিলোঁ চাৰিটা পিঁয়াজ মই মিহি মিহিকৈ কুটিলোঁ এতিয়া নিমখ দিছোঁ নিমখখিনি আৰু পিঁয়াজখিনি ভালকৈ মোহাৰি ল'ম এনেকৈ মোহাৰিলে পিঁয়াজৰ পানীখিনি ওলাই যায় এতিয়া পিঁয়াজত মছলাখিনিও দি দিব লাগিব মই ইয়াত মছলা জিৰা গুড়ি আধা চামুচ লৈছোঁ আজুৱাইন আধা চামুচ ৰং জলকীয়া গুড়ি আধা চামুচ অলপমান কেঁচা জলকীয়া কুটি লৈছিলোঁ আৰু আদা পিহি লোৱা এচামুচ লৈছোঁ আৰু ইয়াত এতিয়া মই হালধি দিছোঁ আৰু অকণমান চেনি দিম হাফ চামুচমান চেনি দিম চেনি দিলে পিঁয়াজী বা পকৰিত সোৱাদটো দুগুণ বাঢ়ি যায় সেইবাবে অকণমান চেনি দিছোঁ দোকানত বনালে পিয়াঁজী বা পকৰি দোকানীয়ে অকণমান চেনি ইউজ কৰে সেইবাবে আপোনালোকে যেতিয়া পিয়াঁজী বা পকৰি বনায় অকণমান চেনি ইউজ কৰিব সোৱাদটো দুগুণ বাঢ়ে এতিয়া মই ইয়াত বেচন দি দিম ইয়াত মই চাৰি চামুচ বেচন দিম মই চামুচেৰে অলপ অলপ বেচন দিয়াৰ কাৰণটো হ'ল একে চাটতে বেচন দিব নালাগে আপোনালোকে মোহাৰিলে গম পাব কিমান বেচন প্ৰয়োজন হয় আৰু ইয়াত পানী বিশেষো দৰকাৰ নাই যিখিনি পিঁয়াজৰ পৰা পানী ওলাইছে সেইখিনিতে মোহাৰি মোহাৰি দিলেই আপোনালোকৰ বেটাৰটো গোট খাই আহিব তাৰপাছত মই চাউলৰ গুড়ি দিছোঁ চাউলৰ গুড়ি দিলে পিঁয়াজীখিনি বহু সময়লৈকে ক্ৰিস্পি হৈ থাকে ভজাৰ পাছতো আৰু অকণমান পানীৰ প্ৰয়োজন হ'ব নেকি আপোনালোকে আন্দাজত চাই ল'ব কিমান দৰকাৰ হয় মই মাত্ৰ এচামুচমানহে পানী দিম মই মাত্ৰ এচামুচহে পানী দিছোঁ অকণমান শুকান হোৱাৰ বাবে আপোনালোকে যদি বেটাৰটো অকণমান শুকান দেখে মাত্ৰ এচামুচ বা দুচামুচ দিব তাতকৈ বেছি পানী নিদিব পিঁয়াজৰ পানী যিখিনি ওলায় সেইখিনিয়ে হৈ যায় মোহাৰা আৰু মই বেচন দেখিছে আপোনালোকে মাত্ৰ চাৰি চামুচ দিছোঁ আৰু চাউলৰ গুড়ি দুচামুচ দিছোঁ কাৰণ পিঁয়াজত পিঁয়াজহে বেছি দৰকাৰ হয় এতিয়া মই গৰম কৰি থোৱা তেলো দিছোঁ এচামুচ পিঁয়াজীখিনি ভাজিম এতিয়া কেৰাহীত মই তেল দিলোঁ তেলখিনি গৰম কৰিছোঁ তেলখিনি গৰম হ'ল এতিয়া মই অকণমান হাতত বেটাৰখিনি লৈ গোল কৰি চেপেটা কৰি এনেকৈ পিঁয়াজীৰ চেপত ভাজি লৈছোঁ আজি অকণমান জল্ডা জল্ডি হৈছে কাৰণ মোৰ ইফতাৰৰ সময় হৈ গ'ল সেইবাবে পতাপট কামবিলাক কৰি দিছোঁ এনেকৈ আপোনালোকে ঘৰত বনাই চাব আপোনালোকে খালে গম পাব একেবাৰে দোকানত বনোৱাৰ দৰে হৈছে আৰু এবাৰ বনালে আপোনালোকে আকৌ এবাৰ বনাবলৈ ইচ্ছা কৰিব এয়া মোৰ পিঁয়াজীও হৈ গ'ল বন্ধুসকলে মোৰ এই ৰেচিপিটো চাই কেনে পালে মোক কামেণ্ট কৰি জনাব মোৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেলাইকণটো দবাই দিব যাতে মই আপল'ড কৰা প্ৰত্যেকটো ৰেচিপি আপোনালোকে সৰ্বপ্ৰথমে পায় ধন্যবাদ